নমস্কাৰ বন্ধুসকল, জংকি ট্ৰেডাৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালো। আজি ভিডিঅ'টোৰ মূল উদ্দেশ্য হ'ল আপোনালোকে আজি এই ভিডিঅ'টোৰ পৰা কিছুমান বস্তু শিকিব লাগিব। আৰু আজি কি শিকিম আমি? আজি আমি শিকিম যে প্ৰফিট যেতিয়া মানুহৰ এবাৰ আপুনি প্ৰফিটত যায় অপশ্যন বাইঙত, অপশ্যন ট্ৰেডিঙত, বেংক নিফটি আৰু নিফটিৰ ক্ষেত্ৰত আপুনি সেই প্ৰফিটটো বুক কৰিব। যেতিয়া লছলৈ কনভাৰ্ট হয় তেতিয়া আপুনি নিজক কম্প্ৰমাইজ কৰিব নোৱাৰে আৰু কৰিলে নহ'ব। আপুনি লছটো বুক কৰিবই লাগিব আৰু বুক কৰিবই লাগিব। আৰু সেই ভুলটোৱে আজি মই কৰিলোঁ। কি ধৰণে কি হ'ল মই সকলো আপোনালোকক বুজাই ক'ম। প্ৰথম কথাটো হ'ল মোৰ অৰ্ডাৰটো আপোনালোকক দেখাই দিওঁ। মোৰ অৰ্ডাৰ এয়া 200 কোৱান্টিটিত মই কাম কৰি আছোঁ। মই আপোনালোকক এইটো দেখাওঁ যে 200 কোৱান্টিটি মই 20,000 কোৱান্টিটি মাৰিব পৰালৈকে অৱস্থাত আছোঁ। কিন্তু ময়ো কিছুমান লিমিট বিচাৰোঁ। মোৰো কেপাচিটি আছে আৰু মই ইমান ডাঙৰ ট্ৰেডাৰ হ'বও নিবিচাৰোঁ। মোক নালাগেও সেইটো। মোৰ সৰু সৰু সপোন, সৰু সৰু বস্তুতে মই বহুত হেপী। আৰু মোৰ একেবাৰে কম, মোৰ প্ৰয়োজনবিলাক বহুত কম। সেইকাৰণে মই কমভাৱে মই ৰিস্ক লওঁ, কমভাৱে মই ট্ৰেড কৰি থাকোঁ। কিন্তু ইয়াৰ কোৱান্টিটি মেইন নহয়, মেইন হ'ল আপোনাৰ ষ্ট্ৰেটেজি, আপোনাৰ চাইকলজি, আপোনাৰ ডিচিপ্লিন, আপোনাৰ ট্ৰেডিং ষ্টাইল। এতিয়া কথাটো হ'ল মই 10টা 10ত প্ৰথম ট্ৰেডটো ল'লোঁ। 10টা 10 মই আপোনালোকক দেখাই দিছোঁ কেনেকৈ ক'ত কেতিয়া লৈছিলোঁ। মই এই কেণ্ডেলডাল চাই পিনি মই লৈছিলোঁ, যিহেতু মাৰ্কেট তললৈ আহিব বুলি। 10টা 10 5 এইডালত মই এণ্ট্ৰি কৰিছিলোঁ। এইডালত মই এণ্ট্ৰি কৰিছিলোঁ। ইয়াত মই এণ্ট্ৰি কৰিছিলোঁ, ঠিক আছে। আৰু এইটো মোৰ ষ্টপ লছ আছিলে। আৰু মোৰ টাৰ্গেট কিমান আছিলে? টাৰ্গেট প্ৰথমটোত 1:1 মই টাৰ্গেট কৰিলোঁ, ঠিক আছে। কিন্তু মোৰ টাৰ্গেট দিয়াৰ আগত মোৰ ষ্টপ লছ দিলে। আৰু ষ্টপ লছটো দিলে মোৰ কিমান বজাত? 11টা বজাত মই এক্সিট হ'লোঁ মাৰ্কেটৰ পৰা। এক্সিট হ'লোঁ মই এই 11টা বজাত। 11টা বজাত এইডাল কেণ্ডেলত মই ইয়াত এক্সিট হৈ দিলোঁ, ঠিক আছে। এক্সিট হৈ দিলোঁ। মই কিমানত লৈছিলোঁ, কিমানত বিক্ৰী কৰিলোঁ, মই সকলো কথা আপোনালোকক বুজাই দিম। মই 315 টকাত কৰিছিলোঁ, 286ত মই চেল কৰি দিলোঁ, ঠিক আছে। তাৰপিছত 11টা 3ত মই আকৌ এটা ট্ৰেড ল'লোঁ। কি চাই ল'লোঁ, কিয় ল'লোঁ? মই আকৌ ট্ৰেড ল'লোঁ 11টা 3ত। মই সকলোবিলাক কাটি দিছোঁ, আপোনালোকে চাওক। এইটো 11টা 50, এই দুটা মিলি 11টা 50, তাৰপিছত 10টা 55, 10টা 11টা 3 মানে এইডাল কেণ্ডেলে ইয়াৰ ল'টো ব্ৰেক কৰিছে, ইয়াৰ ল'টো, ঠিক আছে। মই এইটো এছএল দিলোঁ, ঠিক আছে। এছএল দিয়াৰ পিছত মই কি কৰিলোঁ? ট্ৰেড কৰিলোঁ। এইটোৱে টাৰ্গেট দিলে, কিন্তু মোৰ টাৰ্গেট দিলেও মোৰ লছ কিয় হ'ল বা কেনেকৈ হ'ল, কি হ'ল? মোৰ ইয়াৰ পৰা সম্পূৰ্ণ ভিউ মোৰ বেৰিছ হয়, মাৰ্কেট তললৈ যাব। কিন্তু আপোনালোকে পইণ্টছ ৱাইজ চালে মানে মাত্ৰ 48 পইণ্টছে। মই কি কৰিলোঁ? এই ডে ল'টোলৈকে মই টাৰ্গেট লৈ ল'লোঁ আজি। তাৰ পিছত মই নিজকে বুজাই চমজাই ট্ৰেলিঙো কৰিলোঁ যে অকণমান ওপৰলৈও আহিব, ইয়াৰলৈকেতো এটলিষ্ট আহিব, ঠিক আছে। এইটো মোৰ টাৰ্গেট বনালোঁ। টাৰ্গেট বনোৱাৰ পিছত মাৰ্কেটেতো এণ্ট্ৰি দিয়াৰ পিছতে অকণমান ওপৰলৈ গ'ল, তাৰপিছততো চিধা তললৈ আহিলে। মই আপোনালোকক যিটো টাৰ্গেট ল'বলৈ কওঁ, মই আপোনালোকক কওঁ যে 1:1টো ল'বই লাগিব, 1:1 ল'ব। তাৰপিছত আপোনালোকে যেতিয়াই সুবিধা পায় তেতিয়াই ওলাই দিব লাগিব, সেইটো বুলি মই আপোনালোকক কৈছিলোঁ। আপোনালোকে যদি চাবলৈ যায়, মাৰ্কেটে দিলে কিমান? 1:1.5 লৈকে দিছে। কিন্তু মই কি কৰিলোঁ? মই মোৰ টাৰ্গেটটো লগাই ল'লোঁ। প্ৰায় ৰ'ব 1 মিনিট, মোৰ টাৰ্গেটটো আছিলে এইটো। মোৰ টাৰ্গেটটো এইটো লগাই মেলি মই হোল্ড কৰি থাকিলোঁ, ঠিক আছে। কিন্তু মাৰ্কেটখন মোৰ এগেইনষ্টত গুচি গ'ল। এছএল আছিলে, এছএল বহুত ওপৰত আছিলে, কিন্তু এইখিনিত টাইমটো বহুত ডিকে হৈ গ'ল মোৰ। সেইবাবে যেতিয়া আপছাইড মমেণ্টাম দিলে, মই এছএল নিদিয়াকৈ মই ওলাই দিলোঁ। 12:52, 12:52 মানে এইডাল কেণ্ডেলত
মই এক্সিট কৰি দিলোঁ এডাল কেণ্ডেল। কিন্তু এতিয়া যদি চাবলৈ যাওঁ, এতিয়া মই 281ত মই এক্সিট কৰিলোঁ, কিন্তু এতিয়া যদি চাওঁ 304.5 চলি আছে। মোৰ বাইং প্ৰাইচ কিমান আছিলে? 324 মান আছিলে। ঠিক আছে, মানে মোৰ ইমানটোতো এনেকে লছ নহয় যদি মই এই ভুলটো নকৰাহেঁতেন। মই এটা ভুল কি কৰিলোঁ কওকচোন? মই ট্ৰেড ল'লোঁ মোৰ ছেটআপৰ মতে, মোৰ ষ্ট্ৰেটেজিৰ মতে, মই সেইমতে মই টাৰ্গেটো পালোঁ 1:1, কিন্তু মই বুক নকৰি মোৰ লাভ হ'বলৈ চাইচোন মোৰ লছে হ'ল। কিয় লছ হ'ল? কিয় লছ হ'ল? লাভ হ'বহে লাগিছিলে মোৰ, লছ হ'ল। এতিয়াও আমাৰ SL দিয়া নাই, কিন্তু মাৰ্কেটটো আছেই, এতিয়াও আছে। এতিয়াও আমাৰ টাৰ্গেট এই মাত্ৰ আকৌ 1:1 দিছে, নহয় জানো? মোৰ ভুল কি হ'ল? মোৰ ভুল এইটো হ'ল যে মই যেতিয়া টাৰ্গেট পালোঁ, টাৰ্গেট পোৱাৰ পিছত মই দেখিছোঁ মাৰ্কেটে ৰিভাৰ্চেল পেটাৰ্ণ কিছুমান ফৰ্ম কৰিছে। মাৰ্কেট ঘূৰি যাব ওপৰলৈ, মই সেইটো দেখি আছোঁ, কিন্তু প্ৰফিটটো লক কৰিব নোৱাৰিলোঁ মই। কাৰণ কিয়? মোৰ মনত লোভ ভাৱটো আজি আহিলে। কিয় আহিলে? কাৰণ ইয়াৰ পইণ্টছটো একেবাৰে কম। আপুনি 1:1 মাত্ৰ 45 পইণ্টছ, 45 পইণ্টছ, তাতে আমিতো আৰু কম পইণ্টছ পাম, আৰু কম পইণ্টছ পাম, আৰু ইমান কম পইণ্টছ পালেতো মোৰ কেতিয়াও প্ৰফিট নহয়, নহয় জানো? ঠিক তেনেদৰে এতিয়া চাওক, এতিয়া কিন্তু মোৰ টাৰ্গেটলৈ গৈ আছে মাৰ্কেট, মোৰ টাৰ্গেট দিওঁ, মই কিন্তু ওলাই দিলোঁ। আপোনালোকে ভাবিছে নেকি মোৰ গিল্টি ফিল আছে, মই নোলোৱাহেঁতেন মোৰতো এতিয়া প্ৰফিট হৈ থাকিলে হয়? আপোনালোকে এইটো চাওক, এতিয়া কিমান? 307 চলি আছে। 324ত আহিলে মোৰ প্ৰফিট হ'ল হয়, যদি অৰ্ডাৰটো তেনেকৈ চাই, এভাৰেজ হয় মানে। আপোনালোকে ভাবিছে নেকি মোৰ গিল্টি হৈছে বুলি? নাই হোৱা। কিয় নাই হোৱা? মই অলৰেডি ভুল কৰিলোঁ কাৰণে মই লছ খাইছোঁ। কাৰণ মই টাৰ্গেটত মই নোলাই পিনি, মই টাৰ্গেটত নোলোৱাৰ বাবে মাৰ্কেটখন আকৌ ৰিভাৰ্চ হৈ গ'ল। ৰিভাৰ্চ হোৱাৰ বাবে মোৰ লছ হ'ল। ইয়াত মোৰ বেয়া পাবলৈ একো নাই। কাইলৈ মাৰ্কেট খুলিব, আকৌ এটা নতুন কথা শিকাব, আকৌ কাইলৈ মই এটা বা দুটা ট্ৰেড লাগে, এইটো এটা ট্ৰেডৰহে কাম। 8,900 মানে 9,000 টকাই ধৰিছোঁ, 9,000 টকাটো এটা ট্ৰেডহে লাগে। এটা ট্ৰেডতে মোৰ মেনেজেই হৈ যাব, নহয় জানো? মোৰতো ইয়াত কেপিটেলৰ পৰা একো যোৱা নাই। সেইদিনাখনে আপোনালোকক 70,000 দেখাইছিলোঁ, আজি 69, এতিয়া কাটি মেলি 69, 1,000 টকাহে কম হৈছে কেপিটেলৰ পৰা, নহয় জানো? এইটো মোৰ লগালগ ৰিকভাৰ হৈ যাব। কিন্তু মই প্ৰচেছটো এৰিব নোৱাৰোঁ, আৰু মই মোৰ যি এইম বা মোৰ যি ষ্ট্ৰেটেজি, মোৰ ইয়াৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে, মোৰ ফৰ্মুলাৰ ওপৰত মোৰ সম্পূৰ্ণ বিশ্বাস আছে। মই এনেকৈ ট্ৰেডিং কৰিম, মই এনেকৈ কৰি যাম। আৰু যদি আপোনালোকে যদি কিবা নহয় কিবা এটা শিকিব পাৰিলে, তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো লাইক দিবলৈ নাপাহৰিব। কাৰণ মই আপোনালোকক আজি এইটোৱেই জনাবলৈ চেষ্টা কৰিলোঁ, যদি আপুনি প্ৰফিট পাই থাকে, প্ৰফিটৰ পৰা যদি প্ৰফিটটো কমি আহে, আপুনি প্ৰফিট যিমানেই নহওক লাগে বুক কৰিবলৈ ট্ৰাই কৰক আৰু বুক কৰক। আৰু এতিয়া যদি চাবলৈ যাওঁ, এতিয়া দেখিছেনে, এতিয়া মাৰ্কেট ইমানেই চলি আছে, আৰু ইমানটোৱে আজিৰ দিনটো মই ইমানটা সামৰণি মাৰিলোঁ। অহা কাইলৈ পুনৰ ফ্ৰেছ হ'ম, পুনৰ ফ্ৰেছলি আকৌ ট্ৰেড কৰিম, প্ৰফিট কৰিম, গুচি যাম। ধন্যবাদ। আপোনালোকৰ দিনটো শুভ হওক।